Hello and welcome back to Mixmal YouTube channel আৰু বহুত দিনৰ পাছত আৰু এটা ভিডিঅ' আপলোড কৰিছোঁ আৰু আজি ভিডিঅ'টো থাম্বনেইল চাই আপোনালোকে গম পাইছে চাগে মই কি টপিকৰ ওপৰত আজি ভিডিঅ'টো আপোনালোকক আগবঢ়াইছোঁ বহু ক্ষেত্ৰত মানে এনেকুৱা হয় আমাৰ নৱপ্ৰজন্ম বহুত এনেকুৱা পান সুপাৰি বা গুটকা বা তামোল জাতীয় এনেকুৱা ধৰণৰ প্ৰডাক্ট কিছুমান খায় দাঁতবিলাক আমাৰ খুব লেতেৰা হয় আৰু দাঁতবিলাক খুব চেকা লাগে বা পানীৰ কাৰণেই হওক বা আপোনালোকৰ ঘৰৰ যদি পানী ভাল নহয় বা আপুনি খুব যদি পান মছলা খায় তো তেনেকুৱা ক্ষেত্ৰত আপোনালোকৰ দাঁতবিলাক কেতিয়াবা যদি লেতেৰা হয় আৰু তাৰ কাৰণে আপোনালোকে ঘৰতে কিদৰে আপোনাৰ দাঁতখিনি চাফা কৰিব পাৰিব তো তাৰে এটা আজি ভিডিঅ' আপলোড কৰিছোঁ আপোনালোকে নিশ্চয় ভাল পাব আৰু শেষলৈকে চাব তেন্তে বলক আজি ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ আপোনালোকে প্ৰথমে কি কৰিব লাগিব আপুনি এটা এনেকুৱা ধৰণৰ বাতি লৈ ল'ব আৰু প্লাষ্টিকৰে হওক বা চিচাৰে হওক যিকোনো ধৰণৰ এটা বাতি লৈ ল'ব আৰু বাতিটো লোৱাৰ পাছত আপুনি তাত আপুনি ল'ব লাগিব এটা নেমু আৰু যিয়ে নহওক বা কাজি নেমুৱে হওক বা আপোনালোকৰ ঘৰত যদি গোল নেমু আছে আৰু এটা আপোনালোকৰ ঘৰত যিকোনো ধৰণৰ আপুনি ব্যৱহাৰ কৰা টুথপেষ্ট আপুনি যিকোনো ধৰণৰ টুথপেষ্ট হ'লেও হৈ যাব আপোনালোকৰ ঘৰত ব্যৱহাৰ কৰা আৰু টুথপেষ্টটোৰ লগতে আপুনি আৰু এটা বস্তু ল'ব লাগিব ইয়াতে আপুনি টুথপেষ্টটো অলপমান এই বাতিটোত আপুনি অলপমান দি দিব যিমানখিনি আমি এবাৰ ব্ৰাছ কৰিলে ব্যৱহাৰ কৰোঁ তাৰপিছত আপুনি কি কৰিব লাগিব তাৰপিছত আপুনি যোনটোৱে আপুনি নেমু ব্যৱহাৰ নকৰে কিয় কাজি নেমু বা গোল নেমু তাৰে আপুনি প্ৰায় 2 চামুচমান এবাৰ ব্ৰাছ কৰোঁতে যিমানখিনি টুথপেষ্ট ল'ব তাত আপুনি প্ৰায় 2 চামুচমান বা 2 টুকুৰামান আপুনি তাতে সেই পেষ্টখিনিত আপুনি চেপি দিব আৰু চেপি তাত ৰসখিনি গোটেইখিনি যিখিনি টেঙাৰ পৰা ওলায় সেইখিনি আপুনি টেঙাৰ ৰসখিনি এই টুথপেষ্টখিনিত ভালদৰে আপুনি চেপি দি দিব আৰু ঠিক সেইদৰে মই ইয়াত আপোনাৰ 2 টুকুৰা নেমুৰ ৰস মই ইয়াত চেপি আপোনাৰ দি লৈছোঁ আৰু ইয়াত আটাইতকৈ শেষত আপুনি ব্যৱহাৰ কৰিব লাগিব নিমখ আপুনি বৰ বেছি নিমখ নহয় আধা চামুচতকৈ কম নিমখ আপুনি এই পেষ্টখিনিত টেঙা যি আপুনি টুথপেষ্টৰ এই পেষ্টখিনি দিলে তাতে আপুনি নিমখ আধা চামুচতকৈ কম দি ভালদৰে এইখিনি এটা মিশ্ৰণ এটা বনাই ল'ব আপুনি অলপ সময়ৰ কাৰণে এইখিনি ঘুটি আপুনি এটা ভাল মিশ্ৰণ আপুনি তৈয়াৰ কৰি ল'ব এই আটাইখিনি বস্তু আপুনি মিশ্ৰণ কৰি যিখিনি পেষ্ট পাব সেই পেষ্টখিনি আপুনি ৰাতি সদায় শোৱাৰ আগত আপুনি এসপ্তাহ দিন ব্ৰাছ কৰক আপোনাৰ দাঁত নিশ্চয় চাফা হ'ব আৰু যদি ভিডিঅ'টো ভাল লাগিলে তেন্তে লাইক কৰিব কমেণ্ট কৰিব আৰু চেনেলটো যদি প্ৰথমবাৰলৈ চাইছে তেন্তে নিশ্চয় এনেকুৱা ধৰণৰ ভিডিঅ' পাই থাকিব আপোনালোকে ছাবস্ক্ৰাইব কৰি ল'ব তেন্তে আজিলৈ বাই